মাজনিশাৰ ৰাজপথত ভয়ংকৰ পৰিস্থিতি নিৰাপত্তাৰক্ষীলৈ শিলাবৰ্ষণ প্ৰতিবাদকাৰীৰ শূন্যলৈ গুলীচালনা নিৰাপত্তাৰক্ষীৰ যুৱতীৰ মৃতদেহ উদ্ধাৰক কেন্দ্ৰ কৰি এই উত্তেজনাময় পৰিস্থিতি কাছাৰৰ ৰাংগীৰ খাৰিত কাছাৰৰ ধোৱাৰ বন্দৰ এটা নিৰ্মীয়মান ঘৰত উদ্ধাৰ হৈছিল যুৱতীগৰাকীৰ মৃতদেহ ধৰ্ষণৰ পাছত 18 বছৰীয়া যুৱতীগৰাকীক হত্যাৰ সন্দেহ ক্ষুব্ধ ৰাইজে মৃতদেহ লৈ ৰাংগীৰ খাৰিত অৱৰোধ কৰে পথ ইয়াৰ পাছতে আৰক্ষী আৰু একাংশ প্ৰতিবাদকাৰীৰ মাজত খণ্ডযুদ্ধৰ লগতে হিংসাত্মক ৰূপ লয় প্ৰতিবাদে প্ৰতিবাদকাৰীয়ে ভাঙি চূৰ্ণ বিচূৰ্ণ কৰিলে কেইবাখনো বাহন অৱশেষত পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিবলৈ লাঠি চালনাৰ লগতে শূন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হ'ল আৰক্ষী আৰক্ষী নিৰাপত্তাৰক্ষীসহ ঘটনাত আহত 20 জন লোক ইতিমধ্যেই হিংসাত্মক ঘটনাত জড়িত কেইবাজনো লোকক আটক কৰিছে আৰক্ষীয়ে উল্লেখযোগ্য যে 15 জুলাইৰ পৰা নিখোজ হৈ আছিল শিলচৰৰ ৰাংগীৰ খাৰীৰ যুৱতীগৰাকী শিলচৰৰ এখন দোকানত কৰ্মৰত যুৱতীগৰাকী ঘৰলৈ উভতাৰ সময়ত নিখোজ হৈ আছিল অৱশেষত মঙলবাৰে উদ্ধাৰ হয় যুৱতীগৰাকীৰ মৃতদেহ ডেডবডিটো গাড়ীত উঠাবলৈ লয় অন্তিম সংস্কাৰৰ কাৰণে সেই সময়তে এই যিখিনি উদণ্ড লোক আছিলে তেওঁলোকে পুলিচৰ ওপৰত চূড়ান্তভাৱে তেওঁলোকে শিল দলিয়াই আমাৰ চি আৰ পি এফৰ আৰু লোক আহত হৈছে আমাৰ কেইবাজন পুলিচৰ কৰ্মী আহত হৈছে আপুনি দেখিব 3 জনকৈ সাংবাদিক বন্ধু আহত হৈছে গতিকে এই যিখিনি দুষ্কৃতিকাৰী আৰু লোক তেওঁলোকে ইয়াত গোটেই কোন বেলেগ বেলেগ অঞ্চলৰ পৰা আহি আমি দেখিছোঁ যে তেওঁলোকে ইয়াত এটা গণ্ডগোল কৰিবলৈ সৃষ্টি কৰিছে শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট